রাজ্যৰ শিক্ষাখণ্ডৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। শিক্ষা বিভাগৰ নতুন নিৰ্দেশনা, সৰ্বশিক্ষা অভিযান মিছনৰ নতুন জাননী প্ৰকাশ, প্ৰত্যেকজন চৰকাৰী শিক্ষক কৰ্মচাৰীৰ বাবে অত্যন্ত জৰুৰী খবৰ, ৰাজ্যৰ 33খন জিলাৰ সকলো বিদ্যালয় সামৰি শিক্ষা বিভাগৰ নতুন অভিযান, ৰাজ্যৰ প্ৰতিখন বিদ্যালয় সামৰি 20 এপ্ৰিলৰ পৰা 12 মেৰ ভিতৰত 3টা পৰ্যায়ত গুণোৎসৱ অনুষ্ঠিত হ'ব। সেই অনুসৰি 20, 21, 22 এপ্ৰিলত বাক্সা, চিৰাং, ধুবুৰী, ডিমা হাছাও, হাইলাকান্দি, যোৰহাট, কামৰূপ মহানগৰ, শোণিতপুৰ আৰু পশ্চিম কাৰ্বি আংলং জিলাত প্ৰথম পৰ্যায়ৰ গুণোৎসৱ অনুষ্ঠিত হ'ব। দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ 25, 26 আৰু 27 এপ্ৰিলত অনুষ্ঠিত হ'ব। দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ অনুষ্ঠিত হ'বলগীয়া জিলাকেইখন হ'ল বিশ্বনাথ, বঙাইগাঁও, চৰাইদেউ, দৰং, ধেমাজি, ডিব্ৰুগড়, গোৱালপাৰা, কাৰ্বি আংলং, কৰিমগঞ্জ, নগাঁও আৰু নলবাৰী। তৃতীয় পৰ্যায়ৰ গুণোৎসৱ 10 মেৰ পৰা 12 মেলৈ বৰপেটা, কাছাৰ, গোলাঘাট, হোজাই, কামৰূপ, কোকৰাঝাৰ, মাজুলী, মৰিগাঁও, শিৱসাগৰ, দক্ষিণ শালমৰা, মানকাছাৰ, তিনিচুকীয়া আৰু ওদালগুৰি জিলাত অনুষ্ঠিত হ'ব। নতুন শৈক্ষিক বৰ্ষৰ আৰম্ভণিতেই অনুষ্ঠিত হ'বলগীয়া গুণোৎসৱ লৈ স্বাভাৱিকতেই তৎপৰ হৈ পৰিছে ৰাজ্যৰ শিক্ষা বিভাগ। প্ৰথম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ সামৰি গুণোৎসৱ অনুষ্ঠিত হ'ব যদিও নতুন শৈক্ষিক বৰ্ষত প্ৰথম শ্ৰেণীৰ পৰা দ্বিতীয় শ্ৰেণীলৈ উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলক সামৰিয়াই মাধ্যমিক পৰ্যন্ত অনুষ্ঠিত হ'ব এই গুণোৎসৱ প্ৰক্ৰিয়া।